Hello friends, apnaluk sokoloke punor bar swagatam janaisu mor eti notun video loi. Aji recipe por akonman atori ahi moi apnalukor sor prostut kori dekhuam eta belek hamogri. Iyate moi matir patro eta kene dhoroner hojuar hamogri hisabe toyar kori lom apnaluke video tu sai thakibo. আৰু এতিয়া লৈকে যদি আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেনে হলে অনুগ্ৰহ কৰি সাবস্ক্রাইব কৰি দিব আৰু লাইক কমেন্ট শেয়ার কৰিব মোৰ ভিডিওবোৰ চাই কেনেকুৱা পাইছে জনাবলৈ নাপাহৰিব ঘৰতে থকা কিছমান বস্তু আমি কেতিয়াবা অলাগতিয়াল বুলি সাইড কৰি থওঁ যদিও এই সামগ্ৰীসমূহ কিন্তু অকণমান শ্রেষ্ঠা আৰু আগ্ৰহ দিলেই সামগ্ৰীটোৰ এটা নতুন ৰূপ সৃষ্টি কৰাত বৰ বেছি সময় নালাগে গতিকে আজি মই আমাৰ ঘৰৰ সাইডতে থকা এটা মাটিৰ পাত্ৰ কুৱাৰি পাত্ৰটো কেনে ধৰণে ব্যৱহাৰৰ যোগ্য কৰি তুলিব পাৰি বা তাক আৰু অকণমান ধুনিয়া কৰি তুলিব পাৰি তাৰে প্ৰচেষ্টা ভিডিঅটো প্ৰস্তুত কৰিছো গতিকে ভিডিঅটো স্কিপ নকৰাকৈ আপোনালোকে হেকলৈকে চাই থাকিব একদম সহজভাৱে এই বস্তুসমূহ নিৰ্মাণ কৰিব পাৰি ইয়াত কোনো বেছি জটিলতা একো নাথাকে আৰু খৰচো খুব কম হয় গতিকে প্ৰত্যেকে এইবিলাক কাম আজৰি সময়ত কৰিব লাগে বুলি মই ভাবোঁ লগতে যিবিলাক সৰু সৰু ল'ৰা ছোৱালী আছে সিহঁতকো এনেকুৱা ধৰণৰ কামবিলাক কৰিবলৈ আপোনালোকে এৰি দিব পাৰে নিজৰ সন্তানক আপোনালোকে এনেকুৱা ধৰণৰ এক্টিভিটিছবিলাক শিকাব যাতে এতিয়াৰ সময়ত মেক্সিমাম ল'ৰা ছোৱালী মোবাইলত ব্যস্ত হৈ থকাটো দেখিবলৈ পোৱা যায় গতিকে মোবাইলটোৰ পৰা অকণমান আঁতৰত থাকি আপোনালোকে নিজৰ ল'ৰা ছোৱালীবোৰক এনেকুৱা কামবিলাকত ব্যস্ত ৰাখকচোন চাব সিহঁতৰ সুপ্ত প্ৰতিভাবিলাক কেনেকৈ বিকাশ হয় আপোনালোকৰ দেখিয়েই ভাল লাগিব প্ৰায় মোৰ বগা ৰংটো মাৰি শেষ হৈ গ'ল আৰু এতিয়া মই ইয়াতে ব্লেক কালাৰ দি কিবা কিবি অলপ আঁকি দিম ঘৰতে পৰি থকা মাটিৰ পাত্ৰটো এটা ধুনীয়া ফ্লাৱাৰ পটলৈ ট্ৰান্সফাৰ কৰি দিলোঁ এতিয়া চাওক মই ইয়াতে এটা মানি প্লেণ্ট দি দিছোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো সকলোকে চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ সকলো ভালে থাকক সুস্থ থাকক থেংক ইউ